শ্রী শ্রী কৃষ্ণায় নমো নমো। নিরন্তরে হরি বল হরি বল। এ প্রথমে হরে রাগেন জ্ঞাত। এরা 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 এ প্রথম শ্লোক। ইউহি পরমা পুরুষ সর্বং ভূতেশ্য ভব্যং युहि ध्रता अखिल विशेषका रणवे एरा यशना भव भारो उद्धारणाय शक्री तस्मै नारायणाय परेशाय नमो नमः। অফিস प्रभु भगवंत ये दुस्त अंतकारी ये भूमि भार
রক্ষার্থে নানা রূপে তারয়ে এরা হরিরা নান্দি কিচিরা গুহায় তাল একতাল প্রথমে মাধব মাধব ইদুক্তানত্তা নারায়ণ প্রণম্য এ সভাসদ সম্বুধ দ্বিতীয় শ্লোক এ ভূভূ সভাসদ যং শ্রীধং শ্রদ্ধেয়ধন এ অর্থ এ মদন দেহ ত্যাগ মায়ারতি পরিণয় নামনাতক এ শ্রবণে মুক্তি সাধক অথবতিমা ই জয় জয় ই জয় জয় নারায়ণ এ পূর্ণ ব্রহ্ম সনাতন এ ত্বা পাৱে করহু বন্দন এ যুগে যুগে হইয়া অবতার এ হরিলাহা পৃথিবীর ভার এ দুষ্ট জনক করিলা নিধন এ সন্ত জনক করিলা পালন এ হেন জানি নরলোকে
ইৰিয়ানো কাম এ সৰ্বজনে বোলা ৰাম ৰাম সৰ্বজনে বোলা ৰাম ৰাম সৰ্বজনে বোলা ৰাম ৰাম হৰি হে হৰি হে হৰি হে সৰ্বজনে বোলা ৰাম ৰাম সৰ্বজনে বোলা ৰাম আহে প্ৰাণ সংগী আতকে কি বাদ্য বাজত আহে কবি আকাকে দেব নন্দনী বাসুত্ত বাসুত্ত আহা পরম পুরুষ নারায়ণ এই সভার মধ্যে প্রবেশ করি আহত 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 তাক সাৱধানে ইদি সহ পুনঃ নিৰন্তৰে হৰি বোল লোকনৃত্য কৃপাং গৌপাং ভূপাং ভূষিতং বুধর সুধর ধগ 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 অগনগ খগ ধর ধগ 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 গোবিন্দ শ্রীপদ গদৈ গদৈ শ্রদৈ শ্রীদৈ নদৈ ইতিহত্য নিত্য নিষ্কান্ত প্রবিক্ষর গীত রাগ হিন্দুরা তালেক তাক ও হরি প্রবেশাম করু নারায়ণ কাম কৌতিজিত জগত দুষ্ট দানব দ্বারক সাধুবান হব রাখিন রাখিন একটা আরে জগত রম গুরু দিলা ডরি
পর মঙ্গল মূর্তি প্রভু জনার্দন রে পর রাম হরি বুলা হর বচন রে রাম হরি রাম হরি বুলা ঈশ্বর পরব্রহ্ম সচিদানন্দ বিগ্রহ অনাদি রুধির গোবিন্দ সর্বকারণ সর্বকারণ কারণ হত ৰজ তম তেনেকুনে বিহাৰ কৰিও নিৰ্গুণ নাৰায়ণ ৰূপে স্থিতি লৈছো আমি অনন্ত ধাম সৃষ্টি ধৰ্ম ৰক্ষাৰ নিমিত্তে সৃজন কৰি মায়াময় সংসাৰ পাতিছো খেলা আমি হাস্য বিৰহৰ যিজনে আমাৰ দুৰ্ভেদ্য মায়া ছেদ কৰিব পাৰে তেনেজনকেই মই হৃদয়ত স্থান দি জগতত স্থাপন কৰিছো ধৰ্মৰ প্ৰদীপ মায়াৰ গৰ্তে পৰি যদি কোনোজনে
আমাকে স্মরণ করে ত্রাহি হরি বলি তেতি ক্ষণেই ধরা দিও আমি ভগতরে ভয়হারি হই সম্ভবামি যুগে যুগে সম্ভবামি যুগে সম্ভবামি যুগে গভীর অরণ্য কিংবা অতল সমুদ্র জ্বলন্ত অগ্নি কিংবা পরিত্যক্ত বিভূতিত সন্ধান পাবা হবে আমার এই হত্যা অন্যহাতে সৃষ্টি ধৰ্ম ৰক্ষাৰ মূলতে হৈছে পুৰুষ আৰু প্ৰকৃতিৰ পূৰ্ণ নিৰন্তন প্ৰকৃতিৰ উদ্দামত মোহান্ধ হৈ চিত হৰণ কৰি বিনোদ বিহাৰ যেতিয়াই হ'ব আৰম্ভণ তেতিয়াই ৰক্ষা হয় সৃষ্টি ধৰ্ম কিন্তু উদাস নিষ্কাম ভাৱে জগতৰ জীৱকালে এই নিয়ম যেন কৰিছে উলংঘা অচিৰে ইয়াৰ আমি কৰিম প্ৰতিকাৰ জীৱৰ অন্তৰত জাগৃত কৰি কাম বাসনা সৃষ্টিৰ মায়াজাল আমি কৰিম ৰচনা কিন্তু এই ক্ষেত্ৰত ব্ৰহ্মদেৱৰ কৰ্তব্য হ'ব অধিকে ভীষণ যাওঁ প্ৰজাপতিৰ সমে কৰি আলোচনা সৃষ্টিৰ মায়াজাল আমি কৰোগৈ ৰচনা No
অপৰাহ্ন অস্তাচলত প্ৰস্তৰ দিবাকৰ ঘন ঘোৰ তমসা ৰাখি নামে ধৰালৈ কিন্তু উদিত হোৱা নাই কিয় গগনে চন্দ্ৰমা ত্ৰস্তমান হৈ আমাৰ এই সৃষ্টিৰ চাৰিমুঠি জীৱই আতুৰ কণ্ঠে অতুৰত কৰিছে চিৎকাৰ কিন্তু হঠাৎ হঠাৎ যেন এক শংকা ভাৱে মোৰ ৰাখিছে পৰাণ ভস্ম হৈ যাব যেন জীৱনৰ যত কীৰ্তি সৃষ্টিত ঘটিব প্ৰমাদ জীৱই আৰ্তনাদ কৰিব ত্ৰাহি মা বুলি হে দেৱনাৰায়ণ কিবা হেতু ৰুষ্ট আজি শান্ত প্ৰকৃতি যাওঁ আকুল প্ৰাণে চিন্তা কৰি মই প্ৰভু নাৰায়ণক সৃষ্টিৰ কৰ্মচাল নেও আগুৱাই ও হরি ও সভাত প্ৰৱেশ কৰে দেৱ ধ্যান ধাৰ হাতে ফুল লৈ আচলে প্ৰভু বিশ্বৰূপ মহাদেব মহাত্মন মহায়োগেশ্বৰ মহাপাপহৰ দেৱ মহাকাৰায় বিচিত্ৰ বিশ্বৰ বিশৃংখল কাৰ্যক্ৰমণিকা
বিচিত্ৰ বিশ্বৰ বিশৃংখল কাৰ্যক্ৰমণিকা জননীৰ উদৰে স্থিত জীৱই যেতিয়া আহে ধৰালৈ বশীভূত হৈ সংসাৰ মায়াত অনেক বিহাৰ কৰি পাহৰি পেলাই হবে মানৱৰ জ্ঞান তাৰ পাছে মায়াৰ গৰ্তে পৰি মুক্তিৰ পথৰ সন্ধানে কৰে হাহাকাৰ আমি কৈলাসপতি যোগ বলে চিনি যত রিপুগণ যোগেশ্বর নামে হল কীর্তিমান সাংসারিক স্পৃহা বিষয় বাখনা মুক্তিপথর অভেদ্য কবচ সেই হেতু আপন ইচ্ছাই হল জিতেন্দ্রিয়ময় যাও কৈলাসৰ কোনো হুৰম্য স্থানে এক ধ্যান চিন্তা করু প্রভুর শরণ আরে পুরপতি অমরাবতী পুরে আরে নানা চিন্তা করি চলে দেব দেবতা মণ্ডলী দেবরাজ অতিথির গর্ভজা আমি দেবগণ হয় দেবরাজ ছোৱা দেবগণ এই অমৰাৱতী কাননৰ মাজে শুভে পুষ্প পাৰিজাত দেবরাজ মত্যৰ মানৱৰ ইচ্ছাৰ কাৰণ অমৃত পানে অমৰত্ব লভি জগতত ৰাখিলো কীৰ্তি তথাপি দেবরাজ সেয়া দেৱতাৰ বাবে নহল সুখৰ দেবরাজ নাৰায়ণৰ কপট চাতুৰি বুজি সেই দৈত্য অসুৰগণে অতি বলে বৈৰী ভাৱে চিন্তিছে আমাক হয় দেবরাজ অত্য পৰিমিত হোৱা নাই দুৰ্জয় তাৰকাসুৰ নিধন তাৰ অত্যাচাৰত সাধুগণৰ মিলিছে দুৰ্গতি বাৰে বাৰে স্বৰ্গপুৰ কৰি আক্ৰমণ দেৱতাৰ শান্তি জন্মাইছে ব্যাঘাত দেবরাজ
যদিও বাৰে বাৰে আহে সেই দৈত্য অসুৰগণ স্বৰ্গ বাঞ্ছা কৰি, তথাপি প্ৰতিবাৰেই নিষ্ফল হয় কামনা মনৰ। দেৱতাৰ সন্মিলিত দুৰ্জয় শক্তি আৰু হয় যদি সহায় আমাৰ দেৱনাৰায়ণৰ, তেন্তে তেন্তে কাৰ খাদ্য আমাক কৰে প্ৰতিহত? সঁচা কথা বৰুণ। দেৱৰাজ, বিশ্বৰ আতংক সেই তাৰকাসুৰে বহুবাৰ স্বৰ্গপুৰী কৰি আক্ৰমণ, কতবাৰ দেৱতাক পিন্ধালে পাতলি বসন। দেৱৰাজ, সেয়েহে দেৱৰাজ, সেই কথা পৰিলে মনত ধিক্কাৰ জন্মে এই দেৱতাৰ নামত। দেৱৰাজ, সেয়েহে দেৱৰাজ, এটি কথা কওঁ মই, নাৰায়ণৰ পাশে মাগো অসুৰ নিধনৰ যোগ্য সংবিধান ৰক্ষা নহবনে তেতিয়া দেৱতাৰ মান? ময়ো ভাবিছো সেই একেই উপায়। দেৱৰাজ, ধন্য দেৱৰাজ, দেৱেন্দ্ৰৰ চিৰসহচৰ, তোমালোকৰ শুভ চিন্তাই অটুট ৰাখক অমৰাৱতীৰ মান। বলা দেৱগণ, নকৰি পলম, যাত্ৰা কৰো আমি নাৰায়ণৰ পাশে। বলক বলক দেৱৰাজ। দেৱৰাজ। ও হরি রে ব্রহ্মা কন্যা সন্ধ্যা দেবী কয়ু পরবেশ হয়ারে রূপে গুণে বিভূষিতা দেখিতে খুবে হয়ারে রূপে গুণে বিভূষিতা দেখিতে খুবে হরে নয় রাখে চলি যাই অতি রঙ্গ করি ওয়ারে ডাকি গুণা হরি হরি ওয়ারে ডাকি গুণা হরি হরি সন্ধ্যাময় ব্ৰহ্মাৰ দোষিতা। নাজানো কোনে মোক উদৰে ধাৰণ কৰি দেখুৱালে পৃথিৱীৰ ৰূপ মনোহৰ। নাজানো কোন মোৰ জনমদায়িনী। প্ৰকৃতিৰ বুকুত নানা খেলা খেলি শৈশৱ মই কৰিছিলো পাৰ। প্ৰকৃতিয়ে নিভাজ মৰমে উমলাই মোক কৰিলে ডাঙৰ।
স্ফটিক জলধাৰা বনৰ বিহগী অগণন ফুলি থকা নানা ৰঙী পুষ্পবিলাক সন্ধ্যাৰ জীৱনৰ চিৰনগৰী মই যেন এইবিলাকৰ দৰে ধৰিত্ৰী কন্যা আই সন্ধ্যা পিতা হাই চোৱাচোন পিতা বৃক্ষৰ ডালত সৌতি বিহগীয়ে অস্ফুট স্বৰে যেন মোকে আছে কিবা কৈ আৰু চোৱা পিতা আই কামিনী কাঞ্চন চম্পা নাগেশ্বৰ পুষ্প সমস্বৰে ফুলি প্ৰকৃতিক উতলা কৰিছে দুগুণে আৰু সৌ যে দেখিছা পিতা ধৰিত্ৰীৰ বুকুত পৰি ৰোৱা ৰক্ত পুষ্প ফাল্গুনী অনাদৰ অৱহেলিত সেই পুষ্প যেন ঠিক মোৰ দৰে পিতা আই সন্ধ্যা শোক নকৰিবি আই নিতিবি সন্তাপাৰুৱে পিতাৰ মনত পিতা যৌৱন প্ৰাতকৰ গগন প্ৰান্ত উঠা নাই দিবাকৰ তোৰ তেজদীপ্ত হৈ তাৰ বাবে মই বৰ টকিও আই নকৰিবা বৃথা শোক পিতা আক্ষেপ নাহে কুসন্ধ্যাৰ হৃদয়ে আই একক তনুৱে ধৰি ৰিক্ত হৃদয় সন্ধ্যা জন্মিছিল এদিন ধৰাৰ বুকুত সাক্ষাৎ তোমাকে ভাবি পিতা মাতা দুয়োজন সন্ধ্যাৰ জীৱন গৈছিল আগুৱাই প্ৰকৃতিৰ বিমল সৌন্দৰ্য উপভোগ কৰি সন্ধ্যাই পাহৰি থাকে অন্তৰৰ সকলো সন্তাপ আৰু এনেদৰে এদিন গুচি যাম পিতা ধৰিত্ৰীৰ বোজা পাতলাই আই ক্ষান্ত তেনেদৰে বাক্য তই নকৰিবি উচ্চাৰণ পিতৃৰ হৃদয়ত উঠিছে আজি দুখৰ জোৱাৰ কিন্তু দিওঁ মই প্ৰাণতাই পিতা দুখ পালা পিতা ক্ষমা কৰা শতদুখ অবুধ তনয়া আই বাৰু পিতা কোৱাই গৈছিলা তুমি নাৰায়ণৰ পাখে কিবা কাৰ্যসাধী বেৰ হয়তো প্ৰকাশ কৰা পিতা হন তেন্তে আই নাৰায়ণৰ নিৰ্দেশ মতে মোৰ তনুৰ পৰাই লভিলে জনম মদন নামেৰে এজন হঠাম যুৱক যি সৃষ্টিৰ কৰ্মচাল কৰিব ৰচনা আই পিতা হেবে বল হৌৱা অস্তস্বৰে দিবাকৰ কৰিছে কবন বল যাওঁ আমি সন্ধ্যা পূজা কৰোগৈ বলা সমাপন পিতা মদন পিতা হরি আরে হভাত প্রদেশ করে দক্ষ প্রজাপতি হভাত প্রদেশ করে দক্ষ প্রজাপতি আগমুন্দ ক্ষীরে ধরি চলে ধীর সরল
মহামান্য মন্ত্ৰীবৰ মহাৰাজ যদিও কৰিছো শাসন ৰাজ্য ক্ষত্ৰিয়ৰ দৰে তথাপিতো ব্ৰহ্মগুণ বিৰাজিত মোৰ শৰীৰত হয় মহাৰাজ পিতা মোৰ ত্ৰিদেৱৰ ব্ৰহ্মা প্ৰজাপতি আপুনিতো জানে মন্ত্ৰীদেৱ মহাৰাজ মোৰ বাক্য উলংঘা কৰি মোৰ প্ৰাণৰ দহিতা আজলি সতী বৰমাল্য কৰিছিল দণ্ড শিৱৰ গলত মহাৰাজ স্বয়ম্বৰে পাই দীক্ষিত অপমান আয়োজন কৰি মহাযজ্ঞ শিৱহীনভাৱে প্ৰতিশোধ লৈছিলো মই অতিকে ভীষণ হয় মহাৰাজ অকাৰণে শিৱনিন্দা মই কৰিছিলো যজ্ঞত কিন্তু নহল একো ক্ষতি মহাদেৱৰ বৰঞ্চ হেৰুৱালো মোৰ প্ৰাণৰ দহিতাক মহাৰাজ শিৱনিন্দাৰ কলংক চিৰদিন হীৰত জিলিকাই চাক মণ্ডলে লক্ষ্যই আজি কটাইছে জীৱন মহাৰাজ অৱশ্যে এই ৰূপে আক্ষেপ নাই মোৰ বুজিলো মহিমাময় দেৱতিলোচনৰ মহাৰাজ মন্ত্ৰীবৰ সকলো ভগৱানৰ কৃপা সন্তগণে কয় যত জীৱ তত শিৱ সেই হেতু হীন পৰ নকৰি বিচাৰ সমজ্ঞান কৰিব লাগে সবাৰে আত্মাৰ উচিত মন্তব্য আপুনি কৰিছে প্ৰকাশ মহাৰাজ মন্ত্ৰীবৰ মহাৰাজ আজি বহুদিনৰ পৰাই এটি চিন্তাই মন মোৰ কৰিছে বিভ্ৰান্ত মহাৰাজ আপুনিতো জানে মন্ত্ৰী মহাৰাজ কন্যা ৰত্নবোৰ ৰতি কন্যা ৰত্নবোৰ ৰতি যৌৱনৰ প্ৰভাতী বেলা হৈছে সমাগত হয় মহাৰাজ কিন্তু সত্যপিও পোৱা নাই যজ্ঞ এটি বৰ যাৰ হাতে অৰ্পণ কৰিব পাৰো নিশ্চিত নয়া মহাৰাজ মন্ত্ৰীবৰ আপোনাৰ চিন্তাৰ কাৰণ নকলেও মই পাৰিছো বুজিব মন্ত্ৰীবৰ কন্যা ৰত্ন থাকে যদি পিতৃৰ গৃহে এনে চিন্তা মনলৈ অহাটো স্বাভাৱিক মহাৰাজ কিন্তু মহাৰাজ মন্ত্ৰীবৰ অভয় বাণী শুনকেই বৃদ্ধ মন্ত্ৰীৰ অভয় মানে কওক মন্ত্ৰীবৰ মহাৰাজ ৰূপে গুণে বিভূষিতা আই ৰতিৰ বাবে অচিৰেই আপুনি যজ্ঞবৰৰে পাব সন্ধান কি মই যোগ্য বৰৰ সন্ধান পাম ধন্য মন্ত্ৰীবৰ সত্য হয় মন্ত্ৰীবৰ মহাৰাজ যজ্ঞজনৰ হাতত কন্যাক গতাই মুক্ত হ'ব পাৰিম মই দুচিন্তাৰ পৰা হয় মহাৰাজ পিছে মন্ত্ৰীবৰ মহাৰাজ ব্যস্ত থাকি মই আপোন চিন্তাত বহুদিন পোৱা নাই ৰাজ্যৰ সংবাদ কওক মন্ত্ৰীবৰ কুশল নে দক্ষ পুৰীৰ আৰু হৈছে নেকি কিবা অপায় অমংগল মহাৰাজ মন্ত্ৰীবৰ বৰ্তমান সকলোৰে মংগল নাই কোনো বিশেষ সংবাদ ৰীতিমতে ৰাজ্য হৈছে পৰিচালনা ও হরি
আরে হবা তো প্রবেশ করে ব্রহ্মানন্দন আরে মদন মেরে ইটু রূপে বিমোহন আরে মদন মেরে ইটু রূপে বিমোহন আরে রঙ্গ মনে পাইলা গোয়া নিজ আরে নাম হরি বলিলা অভা পিতৃৰ কৃপাতে নৰতন ধৰি লভিছো জনম মই ধৰাৰ মধ্যত প্ৰকৃতিৰ নিৰ্মল